ঐক্যবদ্ধ বিরোধীৰ হুংকাৰত কপিছে বিজেপিৰ ভেটি। 2024ত 36% বনাম 64% যুঁজ, কঁকালত টঙালি বান্ধি সাজু 15 বিরোধী দল। এইবাৰ অসমত হ'ব 38% বনাম 62% যুঁজ। বৃহস্পতিবাৰে বিৰোধী ঐক্যমঞ্চৰ বৈঠকত এই সিদ্ধান্ত চূড়ান্ত হোৱাৰ পাছতেই এতিয়া কঁপনি উঠিছে বিজেপিৰ ভেটিত। গুৱাহাটীত অনুষ্ঠিত বিৰোধীৰ বৈঠকত সকলো ৰাজনৈতিক দলৰ উমৈহতীয়া সিদ্ধান্ত। বিজেপিৰ এজন প্ৰাৰ্থীৰ বিৰুদ্ধে থাকিব বিৰোধীৰ এজন প্ৰাৰ্থী। বিৰোধীৰ এটাও ভোট ইফাল সিফাল হ'বলৈ দিয়া নহ'ব। বিৰোধীৰ এই সিদ্ধান্তই স্বাভাৱিকতে আউল লগাইছে বিজেপিৰ নিৰ্বাচনী সমীকৰণত, কিয়নো 2016 আৰু 2021 চনত দুবাৰকৈ বিজেপি শাসনলৈ আহিলেও বিজেপিয়ে লাভ কৰা ভোটৰ হাৰে কিন্তু দলটোক এতিয়াও চিন্তামুক্ত কৰিব পৰা নাই, কিয়নো 2019 চনৰ সাধাৰণ নিৰ্বাচনত বিজেপি কংগ্ৰেছতকৈ সামান্য ভোটতহে আগবাঢ়ি আছিল। 2019ৰ লোকসভা নিৰ্বাচনত বিজেপিৰ ভোটৰ হাৰ 36.05%, কংগ্ৰেছৰ ভোটৰ হাৰ 35.44%। 2019ৰ লোকসভা নিৰ্বাচনত বিজেপিৰ মুঠ ভোট 64,17,000, কংগ্ৰেছৰ মুঠ ভোট 63,08,000। এই পৰিসংখ্যাৰ পৰাই স্পষ্ট হৈ পৰে যে বিজেপিৰ পক্ষত 2019ৰ লোকসভা নিৰ্বাচনত কেৱল 36% ভোটহে আছিল, 64% ভোট আছিল বিৰোধীৰ পক্ষত। বিৰোধীৰ মাজত হোৱা ভোট বিভাজনৰ বাবেহে বিজেপিৰ বিজয়ৰ পথ প্ৰশস্ত হৈ পৰিছিল। আনকি তাৰ পাছত 2021ৰ বিধানসভা নিৰ্বাচনতো বিৰোধীৰ ভোট বিভাজনে সহায় কৰিছিল বিজেপি দলক। 2021ত কংগ্ৰেছ দলে AIDFৰ লগত গঠন কৰা মহাজোঁটৰ বাবে দলটোৰ পৰা আঁতৰি গৈছিল ৰাজ্যৰ জাতীয়তাবাদী ভোটাৰ। সেই ভোট হয় বিজেপি নহয় নব্যগঠিত অসম জাতীয় পৰিষদ বা ৰাইজৰ দললৈ। কিন্তু তাৰ পাছতো বিজেপি আৰু কংগ্ৰেছৰ ভোটৰ তাৰতম্য আছিল তেনেই কম। 2021ৰ বিধানসভা নিৰ্বাচনত বিজেপিৰ ভোটৰ হাৰ 44.51%, কংগ্ৰেছৰ ভোটৰ হাৰ 43.68%। ভোটৰ সংখ্যাৰ দিশৰ পৰাও দুয়োটা দলৰ তাৰতম্য আছিল অতি কম। 2021ৰ বিধানসভা নিৰ্বাচনত বিজেপিৰ মুঠ ভোট 85,56,000, কংগ্ৰেছৰ মুঠ ভোট 83,96,000। অৰ্থাৎ বিজেপি আৰু কংগ্ৰেছৰ 126টা বিধানসভা সমষ্টিত 2,00,000তকৈও কম ভোটৰ ব্যৱধান আছিল। 2019ৰ লোকসভা নিৰ্বাচন আৰু 2021ৰ বিধানসভা নিৰ্বাচনৰ পৰিসংখ্যাই প্ৰমাণ কৰে যে বিৰোধী একজোট হ'লে বিজেপিৰ বিজয়ৰ পথ একেবাৰে মসৃণ নহ'ব। এই সমীকৰণৰ প্ৰতি লক্ষ্য ৰাখিয়েই এইবাৰ বিৰোধী মিত্ৰজোঁটৰ সিদ্ধান্ত, বিজেপিৰ এগৰাকী প্ৰাৰ্থীৰ বিপৰীতে বিৰোধীয়ে প্ৰক্ষেপ কৰিব এজনকৈ প্ৰাৰ্থী। যদিহে বিৰোধীয়ে নিৰ্বাচন পৰ্যন্ত নিজৰ সিদ্ধান্তত অটল থাকি ঐক্যবদ্ধ প্ৰাৰ্থী প্ৰক্ষেপ কৰে, তেনেহ'লে এয়া নিঃসন্দেহে বিজেপিৰ বাবে গভীৰ দুশ্চিন্তাৰ কাৰণ হৈ পৰিব। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।